দেখৰ কোটি কোটি কৃষকলৈ এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো কিয়নো অতি শীঘ্ৰে দেখৰ কোটি কোটি কৃষকক মোদী চৰকাৰে দিব চৰকাৰী ধন কিন্তু কেনেকৈ দেশৰ কোটি কোটি কৃষকে লাভ কৰিব এই ধন আৰু সম্পূৰ্ণ আবেদন প্ৰক্ৰিয়া কেনেকৈ আবেদন কৰিব লাগিব এই ধনৰ বাবে এই মুহূৰ্তত ফুল প্লেটৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম দেশৰ কোটি কোটি কৃষকক বাবে আৰু পি এম কিষাণ হিতাধিকাৰীলৈ এই মুহূৰ্তত ভাল খবৰ আহিছে কিয়নো অতি শীঘ্ৰে লাভ কৰিব পি এম কিষাণ হিতাধিকাৰীয়ে চৰকাৰী ধন শীঘ্ৰেই কৃষকৰ একাউণ্টত সোমাব ধন আৰু ইতিমধ্যে এই সম্পূৰ্ণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে কেনেদৰে আবেদন কৰিব পাৰিব এই ধনৰ বাবে এই মুহূৰ্তত আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম আৰু নতুন বছৰতেই কৃষকলৈ ভাল খবৰ দিছে মোদী চৰকাৰে কিয়নো মোদী চৰকাৰে দেশৰ কোটি কোটি কৃষকক চৰকাৰী ধন দিব যাৰ বাবে এই মুহূৰ্তত সম্পূৰ্ণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে কৃষকলৈ চৰকাৰে আগবঢ়াব হাজাৰ হাজাৰ টকা কিন্তু কেনেদৰে আপুনি সেই টকা লাভ কৰিব এই মুহূৰ্তত সম্পূৰ্ণ প্ৰক্ৰিয়া আমি বিস্তৃত ৰূপত জনাবলৈ চেষ্টা কৰিম আৰু চৰকাৰে যিহেতু এই বিশেষ পদক্ষেপ লৈছে যে কৃষকসকলক বিশেষ ধন তেওঁলোকক যোগান ধৰিব আৰু নতুন বছৰৰ আৰম্ভণিতে কৃষকে লাভ কৰিব তেৰ নম্বৰ কিস্তিৰ দুহেজাৰ টকা আৰু দুহেজাৰ টকা লাভ কৰিবলৈ ইতিমধ্যে সম্পূৰ্ণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে নতুন বছৰৰ যি প্ৰথম আৰম্ভণিতে তেৰ নম্বৰ কিস্তি লাভ কৰিব আৰু কৃষকে এই ধন লাভ কৰিব লাগিব কেইটামান গুৰুত্বপূৰ্ণ কাম কি কাম কৰিব লাগিব এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আমি টাইম ইটৰ দৰ্শকসকলক জনাম সবিচাৰে কিন্তু বেংক একাউণ্টৰ সৈতে কৃষকে কৰিব লাগিব আধাৰ লিংক যদি আপুনি আধাৰ লিংক এতিয়াও বৰ্তমানলৈ কৰা নাই তেন্তে আপুনি শীঘ্ৰে আধাৰ লিংক কৰি লওক আধাৰ কাৰ্ডৰ লিংক থকা একাউণ্টতহে প্ৰযোজ্য হ'ব আৰু সেই একাউণ্টতহে চৰকাৰী ধন সোমাবলৈ সক্ষম হ'ব আৰু তেৰ নম্বৰ কিস্তিটো সেইসকল একাউণ্টতহে সোমাব য'ত আধাৰ কাৰ্ডৰ সৈতে লিংক আছে শীঘ্ৰে সম্পাদন কৰক ই কে ৱাই চি আৰু নিৰ্দিষ্ট পৰ্টেলত কৰিব পাৰিব ই কে ৱাই চি যিহেতু ইতিমধ্যে এটা নিৰ্দিষ্ট পৰ্টেল ঘোষণা কৰা হৈছে পি এম কিষাণ হিতাধিকাৰীৰ বাবে আৰু ই কে ৱাই চি আপুনি সম্পাদন কৰিবই লাগিব আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিবই লাগিব ইতিমধ্যে কৃষকৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিছে চৰকাৰে আপুনি সেই হেল্পলাইন নম্বৰৰ যোগেদিও এই সন্দৰ্ভত আপুনি জানিব পাৰিব যিহেতু পি এম কিষাণৰ সন্দৰ্ভত আপুনি অধিক তথ্য জানিব পাৰিব ধন লাভত অসুবিধাত পৰিলে ফোন কৰিব পাৰিব এই হেল্পলাইন নম্বৰত এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে 1800-11-5526 অথবা 1500-261 নম্বৰত আপুনি সবিশেষ জানিব পাৰিব এই হেল্পলাইন নম্বৰ দুটা আপুনি কল কৰি আপুনি সবিশেষ জানিব পাৰিব আন এটা নম্বৰটো আপুনি যোগাযোগ কৰিব পাৰিব যদি আপুনি এই দুটা আগৰ দুটা নম্বৰত আপোনাৰ ফোন নালাগে আপুনি আন এটা নম্বৰ দিয়া হৈছে 011-233-81092 নম্বৰত আপুনি অধিক তথ্য জানিব পাৰিব আৰু হিতাধিকাৰীৰ বাবে মুকলি কৰিছে এটা বিশেষ ৱেবছাইট কোনটো এই সেইটো ৱেবছাইট সেই বিষয়ে আমি এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিম পি এম কিষাণ .gov.in এই ৱেবছাইটটোত আপুনি নিজৰ পঞ্জীয়ন কৰিব পাৰিব নিজৰ আবেদন পঞ্জীয়ন কৰিব পাৰিব আৰু আবেদন পঞ্জীয়নৰ জৰিয়তে আপুনি লাভ কৰিব পি এম কিষাণৰ যি ধন সেই ধন লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু তেৰ নম্বৰ কিস্তিটো অতি শীঘ্ৰেই মুকলি কৰি দিব আৰু দেশৰ কোটি কোটি কৃষকৰ বাবে এই প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈছে আপুনি ই কে ৱাই চি সম্পাদন কৰিব লাগিব যদি আপোনাৰ বেংকৰ একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক নাই তেন্তে আপুনি শীঘ্ৰে আধাৰ কাৰ্ড লিংক কৰিব লাগিব পি এম কিষাণ .gov.in-তো আপুনি আবেদন কৰিব পাৰিব আপুনি পঞ্জীয়ন কৰিব পাৰিব আপোনাৰ নম্বৰটো ইতিমধ্যে কৃষকলৈ যিহেতু চৰকাৰে আগবঢ়াব হাজাৰ হাজাৰ টকা তাৰ বাবে আপুনি এই প্ৰক্ৰিয়াখিনি অৱলম্বন কৰিবই লাগিব যদি আপোনাৰ একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক নাই তেন্তে আপুনি শীঘ্ৰে আধাৰ কাৰ্ড লিংক কৰি লওক কাৰণ আপোনাৰ একাউণ্টত এতিয়া চৰকাৰে ধন দিব হাজাৰ হাজাৰ টকা দিব আৰু সেই টকা লাভ কৰিব দেশৰ কোটি কোটি কৃষকে নতুন বছৰৰ আৰম্ভণিতে কৃষকে লাভ কৰিব তেৰ নম্বৰ কিস্তিৰ দুহেজাৰ টকা আৰু সেই দুহেজাৰ টকাটো লাভ কৰিবলৈ আপুনি শীঘ্ৰে সম্পাদন কৰিব লাগিব ই কে ৱাই চি আপুনি শীঘ্ৰেই আপোনাৰ বেংক একাউণ্টৰ সৈতে সংলগ্ন কৰিব লাগিব আধাৰ কাৰ্ড ইতিমধ্যে হেল্পলাইন নম্বৰ মুকলি কৰিছে কি কোনকেইটা হেল্পলাইন নম্বৰ এই মুহূৰ্তত আমি সেই সবিশেষ জনাবলৈ চেষ্টা কৰিম পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম কিয়নো বেংক একাউণ্টৰ সৈতে আপুনি আধাৰ কাৰ্ড লিংক কৰিবই লাগিব ই কে ৱাই চি সম্পূৰ্ণ কৰিব লাগিব যদি আপুনি কিবা সবিশেষ আপুনি অসুবিধাত ভুগিছে সেই সন্দৰ্ভতো আপুনি কেইবাটাও প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াকেইটা অৱলম্বন কৰিব লাগিব ই কে ৱাই চি বাধ্যতামূলক কৰা হৈছে ই কে ৱাই চি আপুনি সম্পাদন কৰিবই লাগিব আৰু এই ধন লাভৰ বাবে ই কে ৱাই চি বাধ্যতামূলক নিৰ্দিষ্ট পৰ্টেলো মুকলি কৰা হৈছে সেই পৰ্টেলৰ জৰিয়তে আপুনি ই কে ৱাই চি সম্পাদন কৰিব পাৰিব সেই পৰ্টেলটো আমি ইতিমধ্যে জনাইছোঁ www.pmkisan.gov.in-ত আপুনি আবেদন কৰিব পাৰিব আপুনি পঞ্জীয়ন কৰিব পাৰিব হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে কৃষকৰ বাবে কোনকেইটা হেল্পলাইন নম্বৰ ইতিমধ্যে আমি জনাবলৈ চেষ্টা কৰিম ধন লাভত যদি অসুবিধাত পৰিছে তেন্তে আপুনি শীঘ্ৰেই সেই ফোন নম্বৰত কল কৰিব পাৰিব কল কৰি আপোনাৰ অসুবিধাসমূহ আপুনি অৱগত কৰিব পাৰিব 1800-11-5526 অথবা 1500-261 নম্বৰটো আপুনি কল কৰিব পাৰিব যদি এই দুটা নম্বৰ আপোনাৰ বাবে উপলব্ধ নহয় তেন্তে আন এটা নম্বৰ মুকলি কৰিছে এই বিশেষ ৱেবছাইটটোৰ বা সেই ফোন নম্বৰৰ জৰিয়তে আপুনি যোগাযোগ কৰিব পাৰিব আপুনি জানিব পাৰিব সেই বিশেষ নম্বৰটো হৈছে 011-233-81092 নম্বৰত আপুনি ফোন কৰিলেও আপুনি অধিক তথ্য ল'ব পাৰিব মুঠৰ ওপৰত দেশৰ কোটি কোটি কৃষকলৈ মুঠত ভাল খবৰ আহিছে কিয়নো অতি শীঘ্ৰে লাভ কৰিব দুহেজাৰ টকা তাৰ বাবে ইতিমধ্যে চৰকাৰে ই কে ৱাই চিৰ যি ব্যৱস্থা ই কে ৱাই চিৰ ব্যৱস্থাৰ বাবে এটা ৱেবছাইট মুকলি কৰিছে হেল্পলাইন নম্বৰ মুকলি কৰিছে গতিকে আপুনি শীঘ্ৰেই যদি ই কে ৱাই চি কৰা নাই বা বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা নাই তেন্তে আপুনি কৰি লওক কিয়নো আপোনাৰ একাউণ্টত শীঘ্ৰেই সোমাব চৰকাৰী ধন আৰু শীঘ্ৰেই কৃষকৰ একাউণ্টত সোমাব ধন আমি এটা ভাল খবৰ জনাইছোঁ কিয়নো দেশৰ কোটি কোটি কৃষকে শীঘ্ৰেই লাভ কৰিব চৰকাৰী ধন নতুন বছৰতেই কৃষকলৈ ভাল খবৰ দিছে মোদী চৰকাৰে আৰু মোদী চৰকাৰে দেশৰ কোটি কোটি কৃষকলৈ আগবঢ়াব চৰকাৰী ধন আৰু শীঘ্ৰেই কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন পি এম কিষাণ সন্মান নিধিৰ জৰিয়তে ধন লাভ কৰিব কৃষকসকলে আৰু তেৰ নম্বৰ কিস্তিৰ দুহেজাৰ টকাকৈ লাভ কৰিব কৃষকসকলে আৰু শীঘ্ৰেই কৃষকৰ একাউণ্টত
কোন পৰ্যায়ত সোমাব এই ধন আৰু তাৰ বাবে আপুনি কেৱল কৰিব লাগিব দুটা মাত্ৰ কাম সেই দুটা কাম হৈছে শীঘ্ৰে আপুনি একাউণ্টৰ সৈতে আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব লাগিব অন্যথা যদি আপোনাৰ ই কে ৱাই চি সম্পূৰ্ণ হোৱা নাই তেন্তে আপুনি পঞ্জীয়ন যি ৱেবছাইট আছে সেই ৱেবছাইটৰ জৰিয়তে আপুনি ই কে ৱাই চি সম্পাদন কৰিব লাগিব আৰু সম্পাদন কৰি আপুনি এই প্ৰক্ৰিয়াকেইটা সম্পূৰ্ণ কৰিলে আপোনাৰ একাউণ্টত সোমাব চৰকাৰী ধন আৰু ইতিমধ্যে 13 নম্বৰ কিস্তি 2000 টকা মুকলি কৰিব শীঘ্ৰে চৰকাৰে আৰু তাৰ বাবে আপুনি কৰিব লাগিব এই কামকেইটা।